আসসালামু আলাইকুম বন্ধুসকল, আজি চাওক দুপৰীয়া 11টা মানৰ পৰা মোৰ ভিডিঅ'টো আৰম্ভ কৰিলোঁ। বহুত দিনৰ পিছত ব্লগ ভিডিঅ' বনালোঁ। এয়া চাউল পিঠা বনাবৰ কাৰণে ধুই চুই অলপ শুকাবলৈ দিছোঁ। গ্ৰাইণ্ডাৰত গুড়া কৰিলে শুকাব লাগে আগত চাউলখিনি। মই অলপ শ্বপিং কৰিবলৈ গৈছিলোঁ, ভাবিলোঁ অলপ চলপ শ্বপিং কৰিলোঁ, আপোনালোকৰ লগত শ্বেয়াৰ কৰোঁ। বহুত দিনৰ পৰা ভিডিঅ' দিয়া নাই, আপোনালোকে বেয়া নাপাব। বহুত ব্যস্ততাৰ মাজত থাকোঁ, ভিডিঅ' বনোৱা অলপ ঢিলা হৈছে মোৰ আজিকালি। এইবিলাক ঘৰত ঠাণ্ডাৰ দিন, বাচ্চাবিলাকে জোতা চোতা লৈও সোমায়, সেইকাৰণে 3-4টা কৰি ভৰি একদম পালেঙৰ ওচৰতো এটা কৰি ৰাখিব লাগে, নহ'লে বেড কভাৰ চভাৰ লেতেৰা কৰি দিয়ে। কম ৰেঞ্জৰ আছিল, সেইকাৰণে 3-4টা লৈ আহিলোঁ। আৰু এইটো অনলি 19 ৰুপিজ, মাত্ৰ 19 টকা। এইবিলাক 10 টকাকৈ আনিছোঁ। চামুচবিলাক 10টা 100 টকা লৈছে। আপোনালোকে বেয়া নাপাব, বহুত দিনৰ পৰা মই ভিডিঅ' দিয়া নাই, অলপ ব্যস্ততাৰ মাজত আছিলোঁ। মই ভাল আশা কৰোঁ আল্লাহৰ ৰহমতত আপোনালোকেও ভালেই আছে। দেশৰ ভিতৰত দেশৰ বাহিৰত যিজনে যিজনে মোৰ ভিডিঅ'বোৰ চাই আছে, মনৰ পৰা অশেষ ধন্যবাদ। এইকেইটা ৰুমাল মোৰ কাৰণে লৈ আহিছোঁ, ৰুমাল খালি হেৰাই যায়, য'তে যাওঁ এটাকৈ ৰুমাল এৰি থৈ আহোঁ, এনেকুৱা হয়। মোৰ ভিডিঅ'বোৰ ভাল লাগিলে প্লিজ লাইক ছাবস্ক্ৰাইব কৰিব, আৰু যোনে যোনে কৰিছে মনৰ পৰা অশেষ ধন্যবাদ। এয়া কফি, এটাৰ লগত এটা ফ্ৰী। সকলোৱে জানে বিশালত এনেকুৱা অফাৰ দিয়ে, বেছি বস্তু অনা নাই। মই এটা বস্তুৰ কাৰণে গৈছিলোঁ, মোৰ বিৰাট জৰুৰী আছিল, এইটো অলপ দামী আনিছোঁ, আৰু চব বস্তু অলপ অলপ আনিছোঁ। মেইন বজাৰ কৰিবলৈ গৈছোঁ, সেইটোৰে কাৰণে এয়া হ'ল এইটো বস্তুটো। ডোচা টাৱা, কম দামী টাৱা আগত লৈছিলোঁ, বেয়া হৈ গৈছে, সেইকাৰণে এইবাৰ বেছি দামী ল'লোঁ, ৱাৰেণ্টি থকা। এইটো 1500 না 1600 টকা লৈছে, বিৰাট হেভি। পৰঠা চৰঠা বনালে তেল কম লাগিব, সেইকাৰণে, আৰু এইটোততো ষ্টীলৰ বস্তু ব্যৱহাৰ কৰিব নোৱাৰি, সেইকাৰণে বাঁহৰ এইটো লৈ আহিছোঁ। খন্তিটো বাঁহৰ হয়, এইটো কাঠৰ নহয়, বাঁহৰ। কেনেকুৱা লাগিছে মোৰ ডোচা টাৱাখিনি কমেণ্ট বক্সত জনাই দিব, ভাল লাগিব তেনেহ'লে। মোৰ চইচ কেনেকুৱা আপোনালোকে যদি কৈ দিয়ে বিৰাট ভাল পাম। আজি বেছি ডাঙৰ ভিডিঅ' বনোৱা নাই, কিমান দিনৰ পৰা সৰু একদম শ্বৰ্ট ভিডিঅ' বনাই আছোঁ। আজিয়ে অলপ ডাঙৰ ভিডিঅ' বনাবলৈ মন গ'ল, কমচে কম 1 সপ্তাহ 10 দিন হৈছে ডাঙৰ ভিডিঅ' দিয়াই নাই। এয়া বাঁহৰ খন্তি, এইটো বাঁহৰ হয়। শ্বপিং কৰিবলৈ পালে সকলোৰে মনটো ভাল লাগে, মোৰো মনটো আজি ভাল লাগি আছিল। এইটো ৱাৰেণ্টি কাৰ্ড হয়, 1 বছৰৰ ৱাৰেণ্টি আছে। খুদা হাফিজ, আজি ইয়াতে সমাপ্ত কৰিলোঁ, বাই বাই।